আমাৰ মন্দিৰৰ মানুহ আহিলে খুব ভাল পাইছে তাই। তই তাইৰ কথা মোক ক'বই নালাগে। মই জানো তাই কেনেকুৱা ছোৱালী। তাইক তই সাধি সাধি পাইছ। আপুনিহে গম পাব জেঠাই। চাহ খাওক জেঠাই। ৰ'ব টেবুলখন নেলাগে নেলাগে, হাততে দে হাততে দে। অঁ, এইবিলাক গ্ৰীণ টি দিছ হ'বলা। খাওকচোন। ভালেই কৰিলি। মোৰ ভাত হৈছেই প্ৰায়। এওঁ মাছ আনিছে, মাছৰ আঞ্জাখন বনালে হ'লে। পিছে জেঠাই আপুনি মাছ খায়নে নাখায়? চব খাব পাৰোঁ মই, একো বাধা নাই। মোৰ কবিতা দুটামান শুনা। শুনিবা দেই মন্দিৰা। জেঠাই তেজৰ বন্যা বৈ গ'ল, অশান্ত অসম অশান্ত হৈ ৰ'ল। বাৰুদৰ শব্দত আকাশ ত্ৰস্ত, নিহত বীৰৰ শোকত হৃদয় বিহ্বল। ধাৰাসাৰে বোৱা আইৰ চকুলো এখাট স্তব্ধ হ'বৰ হ'ল। শত্ৰুৰ চোকা অস্ত্ৰক ৰুধি সৈনিক বীৰ আগুৱাই গ'ল। ঠাণ্ডা নহ'ব শত্ৰুৰ হিংসা, অসম আকৌ জিলিকি ৰ'ব। বীৰ সৈনিকৰ ত্যাগৰ তেজেৰে নতুন ইতিহাস ৰচিত হ'ব। কিহেৰে পুজিম তোমাৰ ত্যাগক, কিহেৰে পুজিম তোমাৰ দেশ প্ৰেমক। তোমাক ত্যাগ, তোমাৰ সাহসক একাজলি অস্ত্ৰৰে যাচিলোঁ প্ৰণাম। হে শ্বহীদ, তোমাক প্ৰণাম। আৰু এটা শুনাও ৰ'বা। দূৰ দূৰণিলৈ এই অবিৰত যাত্ৰা, শেষ ক'ত নাজানো। নাই কোনো সীমনা, ৰ'দ বৰষুণ ধুমুহাক নেওচি খোজ মোৰ অসীমলৈ। নাই ভাগৰ বুকুত, নাই কোনো খেদ, খোজ মোৰ নহয় থৰক বৰক। নাই ক্লান্তি, নাই কোনো অভিযোগ, খোজ মোৰ অসীমলৈ। আৰু বহুত লিখিছোঁ, শুনাম দে আকৌ কেতিয়াবা। সঁচাকৈ জেঠাই ইমান ভাল লাগিল। আপুনি ইমান ধুনীয়াকৈ কবিতাবোৰ কেনেকৈ লিখে জেঠাই? আপোনাৰ ইমানবোৰ গুণ আছিল বুলি জনাই নাছিলোঁ জানে। কি কৰিবি, তই বুলিয়ে ক'ম দে তোক। তই বুলি ক'লে কিবা আপোন আপোন লাগে অ'। অঁ জেঠাই ক'ব, মোৰো তেতিয়া বহুত ভাল লাগিব। এতিয়া মাজবাটত মোক কোনেও নোপোচে। কেতিয়াবা কিছুমান মানুহৰ ঘৰত গ'লে বেয়া পায়, মই গম পাওঁ। ভাবিলে দুখ লাগে। এতিয়া মই চবৰে কাৰণে অলাগতিয়াল অ'। মই কিন্তু আপোনাক খুব ভাল পাওঁ জেঠাই। আমাৰ ঘৰলৈ আপুনি আহি থাকিব। মোৰ ল'ৰাইও আপুনি আহি থাকিলে খুব ভাল পায় জানে। তাক মই অৰুণ গোস্বামী বুলিহে কওঁ। তাৰ মুখখন একদম গোস্বামীৰ নিচিনা অ'। আপুনি ইয়াৰ লগত অলপ কথা পাতকচোন জেঠাই। কথা পাতা অলপমান দেই। মই আঞ্জাখন বনাই লওঁ। বাবা, এইটো আমাৰ সৰু অৰুণ গোস্বামী দেই। তুমি ককাৰ নিচিনা সাহসী হ'ব লাগিব, ভালদৰে পঢ়া শুনা কৰিব লাগিব, ককাৰ নাম ৰাখিব লাগিব দেই। বেটা, আইতাক কোৱা আজি আইতা আমাৰ লগত ভাত খাই একেলগে আমাক আজি সাধু কথা শুনাব লাগিব কিন্তু। কম অ' বোপাই, মোৰ নাতিটোৱে কৈছে যেতিয়া মইতো শুনাবই লাগিব সাধু।